নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অল মেডিটেটিভ চেনেললৈ। বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই ভাইজিনি ভি টাইটনিং ক্ৰীমৰ বিষয়ে আলোচনা কৰিম। এই ভি টাইটনিং ক্ৰীমটোৰ মূল্য কিমান, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াতে কি কি কম্পজিশ্যন আছে, এই ক্ৰীমটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল ভি টাইটনিং ক্ৰীমটো গ্লোবাল মেডিকেয়াৰ লিমিটেড মেনুফেকচাৰ কৰিছে। এই ক্ৰীমত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে আছে উইচ হেজেল, কাকুমা, কমচা, আমলা, কলাজেন, এল'ভেৰা আদি বহুতো উপাদানৰ দ্বাৰা তৈয়াৰ কৰিছে। বন্ধুসকল এই ক্ৰীমৰ মূল্য হ'ল 625 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। ইয়াতে 100 গ্ৰামৰ পেক আছে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল এই ভি টাইটনিং ক্ৰীমৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই ক্ৰীমটো জনি টান কৰা ক্ৰীম হয়, যিটো ছালৰ অনুকূল উপাদানেৰে সমৃদ্ধ, আৰু এই ক্ৰীমে অন্তৰংগৰ ছালখনক সজীৱ কৰি তোলে আৰু জনি টান আৰু শক্তিশালী কৰি মজবুত কৰি তোলে। বন্ধুসকল এই ভি টাইটনিং ক্ৰীমে তেজৰ সঞ্চালন উন্নত কৰাত সহায় কৰে, যাৰ ফলত জনিৰ পেশীবোৰ শক্তিশালী হৈ পৰে। বন্ধুসকল এই ভি টাইটনিং ক্ৰীম ব্যৱহাৰ কৰিলে জনিৰ স্থিতিস্থাপকতা প্ৰাকৃতিকভাৱে পুনৰ ঘূৰাই অনাত সহায় কৰে, আৰু এই ক্ৰীমে জনিবেৰ টান কৰাত সহায় কৰে। বন্ধুসকল এই জেল ব্যৱহাৰ কৰাৰ ফলত জনিৰ পেশীবোৰ সজীৱ কৰি তোলে। তো বন্ধুসকল বয়স বৃদ্ধিৰ লগে লগে আৰু প্ৰসৱৰ ফলত জনি স্বাভাৱিক টান নোহোৱা হয় বা সামান্য ঢিলা হৈ পৰে। বেছিভাগ মহিলাই ইয়াৰ সমাধান বিচাৰি বুলি ভাবিছে। এনেকুৱা কণ্ডিশ্যনত এই ক্ৰীমটো আপোনালোকে ব্যৱহাৰ কৰক, নিশ্চয় ঠিক হৈ যাব। বন্ধুসকল বেছিভাগ মহিলাই টান জনি বিচাৰে যাতে যৌন সম্পৰ্ক অধিক সুখদায়ক হ'ব পাৰে। এই ক্ৰীমে জনিৰ পেশীবোৰ টান কৰাৰ লগতে জনি পৰিষ্কাৰ আৰু পৰিচ্ছন্ন কৰাত সহায় কৰে। বন্ধুসকল এই ভি টাইটনিং ক্ৰীমে অন্তৰংগ অঞ্চলত pHৰ ভেলু নিয়ন্ত্ৰণ কৰাত সহায় কৰে আৰু মৃতকক সলনি কৰাত সহায় কৰে। বন্ধুসকল এই ভি টাইটনিং ক্ৰীমে যৌনাংগৰ ছাল মইশ্চাৰাইজ আৰু লুব্ৰিকেট কৰাত সহায় কৰে। বন্ধুসকল যদি কোনো মহিলাৰ জনি শুকানৰ দৰে হয়, এনেকুৱা কণ্ডিশ্যনত এই ক্ৰীমটো ব্যৱহাৰ কৰিলে নিশ্চয় ঠিক হৈ যাব। তো বন্ধুসকল এই ভি টাইটনিং ক্ৰীমটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে বা হাউ টু এপ্লাই কৰিব লাগে ইয়াৰ বিষয়ে জনাই আছোঁ। এই ভি টাইটনিং ক্ৰীমটো অলপমান আপোনাৰ হাতৰ আঙুলিত লৈ লাহে লাহে যৌনাংগৰ ওপৰত ভালদৰে লগাব। ইয়াৰ পিছত ক্ৰীমৰ কিছু অংশ আপোনালোকে যৌনাংগৰ ভিতৰ বেৰতো আপোনালোকে লগাব লাগিব। লগোৱাৰ শেষত আপোনালোকে হাত ধুই ল'ব। আপোনালোকে এই ক্ৰীমটো কেইমাহমান ব্যৱহাৰ কৰক, নিশ্চয় ঠিক হৈ যাব। তো বন্ধুসকল এই ক্ৰীমটো আপোনালোকে কেতিয়াও অভাৰড'জ ব্যৱহাৰ নকৰিব। আপোনালোকে দিনত আৰু ৰাতি উভয়ে ব্যৱহাৰ কৰিব পাৰে। অধিক ব্যৱহাৰ কৰাৰ ফলত আপোনালোকৰ ছাইড ইফেক্ট হ'ব পাৰে। তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু এই ভি টাইটনিং ক্ৰীমটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।